জনাস মোৰ ইউটিউব চেনেল ড্ৰয়িং এণ্ড ব্লগ চেনেল আপোনাক স্বাগতম জনাইছোঁ। ভিডিঅ'টো ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিবলৈ একেবাৰে নাপাহৰিব। কাষতে থকা বেল আইকন দি বজাই দিব, তেতিয়া মোৰ নতুন নতুন আপডেটবিলাকসমূহ আপুনি আপোনালোকে পাই থাকিব। আজি ভিডিঅ'টো অলপ ইউনিক হ'বলৈ গৈ আছে, চাই থাকিব, স্কিপ নকৰিব। আৰু এইডাল নতুনকৈ মাইক্ৰফোন আজি পালোঁ, অৰ্ডাৰ দিছিলোঁ ফ্লিপকাৰ্টত, মোৰ বন্ধু হিতেম বৰ্মন দিছিলে। এয়া মোৰ বন্ধু হিতেম বৰ্মন, এয়া মোৰ ছাত্ৰ অবিনাশ বৈশ্য। আহক আমি ভিডিঅ'টোৰ মাজলৈ আগবাঢ়ো। এতিয়া আমি আহি গ'লোঁ পশ্চিম চামতা গোপূজাৰ প্ৰাংগণ, এয়া মন্দিৰ, এই সেইটো হাইস্কুল, পশ্চিম হাইস্কুল। এয়া আমি আহি পশ্চিম হাইস্কুল পালোঁ, এইটো পশ্চিম হাইস্কুল, অলপ জুম কৰি দেখাই দিছোঁ ৰ'ব। এইটো হিতেন, হিতেনে কিতাপ চাই আছে, বিভিন্ন কিতাপ আছে। মই সেই ছাত্ৰজন খুবেই কিতাপ পঢ়ে, উপন্যাস বা এনেকুৱা মটিভেশ্যনেল বুক কিছুমান। মইও তাক কিছুমান মটিভেশ্যনেল বুক দিওঁ আৰু তাৰ পৰাও মই আজি আনিলোঁ। এইখন হৈছে ৰঞ্জু হাজৰিকাৰ উপন্যাস, এইখন হোমেন বৰগোহাঁইৰ কাম কৰাৰ আনন্দ, এইখন স্বাস্থ্য ৰক্ষাৰ সহজ নিয়ম। আৰু আটাইতকৈ জনপ্ৰিয় কিতাপ এখন আপোনালোকে যদি পঢ়া নাই পঢ়িব, মোৰো এটা সপোন আছে, আপোনালোকে অনুপ্ৰাণিত হ'ব পাৰিব। ডক্টৰ ৰুবুল মাউত, ডক্টৰ ৰুবুল মাউতৰ নামটো নিশ্চয় আপোনাক শুনিছে। ৰুবুল মাউত অসমৰে এজন ল'ৰা, খুব দুখীয়া ঘৰৰ ল'ৰা আছিলে, তেওঁ বৰ্তমান থাকে আমেৰিকাৰ বাসিন্দা, মাছাচুচেটছ ইউনিভাৰ্চিটিৰ পৰা পি এইচ ডি কৰিছে, কিবা এটা মেডিকেল লাইনৰ কিবা এটা পি এইচ ডি কৰিছে। বৰ্তমান তেওঁ এজন জনপ্ৰিয় বৈজ্ঞানিক। আচ্ছা, তেওঁৰে এইখন জীৱনী হয়, তেওঁ লিখিছে, তেওঁ লেখক, লেখকৰ জীৱ মানে বৈজ্ঞানিকো হয়, তেওঁৰ জীৱনী, তেওঁ কেনেকৈ সংগ্ৰাম কৰি পেলাই আমেৰিকাত গৈছিলে, এইখিনি কথা ইয়াত আছে, আপোনালোকে পঢ়িব, খুব অনুপ্ৰাণিত হ'ব। নিশ্চয়, ধন্যবাদ হেডেন, এইখিনি কথা জনাৰ বাবে। এইটো আমাৰ চামতা প্ৰগতি সংঘ, ডাক পশ্চিম চামতা, এইখিনি আচলতে পশ্চিম চামতা বুলি কয়। এয়া অবিনাশ, আজি আমি চাইকেল লৈ আহিছোঁ। এয়া এইখন মোৰ চাইকেল, এইখন অবিনাশৰ, এইখন হিতেনৰ, এইখন দোকান বিহুৰাম ভৱন, দোকান নাম। এয়া আমি আহি আছোঁ, কি ধুনীয়া ৰাস্তা দেখিছে না, এইটো ৰাস্তাদি গ'লে আমি শলমৰা পাম। এয়া আগত হিতেন আৰু অবিনাশে পুৰা চাইকেল মাৰি আছে, চাওক কি প্ৰকৃতি দৃশ্য সুন্দৰ, ৱাও ৱাও ৱাও, চাই থাকক ভিডিঅ'টো, স্কিপ নকৰিব। এয়া আমি আহি পালোঁ হুকে গুচি, এইটো মছজিদ চাওক, এইটো পল্লা ৰোড, নলবাৰীৰ পৰা চামতা সৰ্থেবাৰী বৰপেটালৈকে। হিতেন অবিনাশে আগত যাই আছে, এয়া আমি আহি নতুনকৈ বনাই থকা তেল ডিপুতে পালোঁ। এইটো আমাৰ গন্তব্যস্থান পামে আৰু অলপ বাকী, চাই থাকিব। অলপ আগলৈ গ'লে আমি শলমৰা চপ পাম। এয়া আমি আহি পাই গ'লোঁ ভাইটি মিণ্টুৰ ঘৰত, এয়া মিণ্টু, আৰু ভাল কবিতা লিখে। নমস্কাৰ, বলকচোন আমি এতিয়া ঘৰলৈ যাওঁ, তেওঁ কি আমাক কি কি দেখায় আজি, কেনেকুৱা ধৰণৰ কথা পাতোঁ, চাই থাকিব ভিডিঅ'ত। আমি এতিয়া মিণ্টুৰ নাৰ্চাৰীখন চাম, তেওঁ ইয়াত কি কি কৰিছে বলা।
এটা না তুমিও আহা সাবা তুমি ফুলৰ নাম বিটা কৈ যাবা এটা পাতবাহাৰ হয় এটা কাটিং কৰিবলে আপোনাৰ ইয়াৰ পৰা কাটিং কৰি বনাব পাৰিব এটো পদিনা গছ হয় আপোনাক কাটিং কৰি বনাইছো হয় এটো পদিনা বনাইছো নতুন আৰু আপোনাৰ এটো হাইব্ৰিড হাইব্ৰিড গোলাপটো গ্ৰাফটিং কৰি বনাও আছে এটা তিনিটা প্ৰজাতিৰ হ'ব মানে ইয়াতে তিনিটা প্ৰজাতিৰ লৈছো ডালবিলাক কিবা গ্ৰাফটিং কৰা আছে গ্ৰাফটিং কৰা বনাইছো এইটো আপোনাৰ আমাৰ ঘৰত যোনটো ফুল লোকেল এইটো কাঠামটা ফুলটো ইয়াকে বনাইছো কাটিং কৰি আৰু এইবিলাক কচমাছ হয় মই কচমাছবিলাক কচমাছ মানে এইটো আপোনাৰ হাজাৰ পৰা হওক এইটো প্ৰজাতিটো আমাৰ ইয়াত নাই এইটো নাৰ্জি ফুলৰ প্ৰজাতি নেকি নাৰ্জি ফুলৰ নহয় এইটো কচমাছ নাৰ্জি ফুলতে বেলেগ হয় আচ্ছা আচ্ছা হয় হয় আৰু কি বেলেগ বেলেগ ৰাখি আছো কিছু সেইফালে বোলা চাওঁ কি আছে চাওঁ এইটো আপোনাৰ ফুলটো ফুলা নাই এইটো মানে নাৰ্জিটো নীলা কালাৰৰ হ'ব এইটো হয় নীলা কালাৰৰ এতিয়া ফুল ফুলিব মানে গৰম এইটো মানে হোৱাইট টিপটো মানে হোৱাইটটো গুচাই দিয়ে পৰিৱেশ বেয়া হৈ আছে বৰষুণ আহিল তো নাই হয় বৰ বতৰ বেয়া ন এইখিনি আঁকে ন একে জাত একে জাতৰে অঁ ঠিকে আছে তুমি তোমাৰ ভালে দেখিম ভাল লাগিছে আহি ইয়ালৈ আহি নিশ্চয় ভালকৈ কৰা আৰু নিশ্চয় নিশ্চয় কিবা ক'বা নেকি আৰু বন্ধুসকল মোৰ দাদা চেনেলটো ছাবস্ক্ৰাইব কৰি দিব না কিবা কবিতা আবৃত্তি কৰিবা মিণ্টুৱে খুব ভাল কবিতা লিখে কবিতা ফেচবুকত পাই থাকিব পাই থাকোঁ আমি প্ৰায় অঁ খুৰীমা ভালেই আছে অঁ নাই ৰ'ব এইটো মিণ্টুৰ ঘৰ এইটো তোমাৰ তোমাৰ ৰুম ন এইটো মোৰ ৰুম হয় অঁ এইটো মিণ্টু আমাৰ টেবুল নাম মই বিচনাতে কবিতা লিখোঁ আজি মই দুপৰীয়া এইবিলাক লিখি আছিলোঁ কবিতা হয় হয় এইটো মোৰ কবিতা মানে আগৰ বহীটো সম্পূৰ্ণ হ'লোঁ এতিয়া নতুনকৈ লিখি আছোঁ হয় কিতাপ এখন চপাম বুলি ভাবিছোঁ কি কৰ হয় এইটোত লিখি আছা মিণ্টুৰ ৰুমত বহিলোঁ এয়া মিণ্টু তেওঁ এতিয়া কবিতা পাঠ কৰিব মই শুনাব চাই থাকিব কবিতাটো আৰম্ভ কৰা নমস্কাৰ মই আপোনালোকৰ মাজত এই স্বৰচিত কবিতা মই আবৃত্তি কৰিম মোৰ বিশেষ আবৃত্তি কৰা অভ্যাস নাছিল ভুল প্ৰান্তি হ'ব পাৰে আপোনালোকে মোক ক্ষমা কৰি দিব নিজৰ বুলি এয়া মই আৰম্ভ কৰিব লৈছোঁ কবিতাৰ শিৰোনাম অন্তহীন আশাবোৰ অন্তহীন আশাবোৰ বুকুত বান্ধি লিখিবলৈ আৰম্ভ কৰিছিলোঁ এটি দুটি শব্দৰ গাঁথনি দি খৰুৱা এটি প্ৰেমৰ কবিতা কিন্তু অপ্ৰেমৰ হিয়াৰ বাগিচাখনত ফুলেই নুঠিলে প্ৰেম নামৰ সুগন্ধি ফুলপাহ নিসংগতাৰ সমনীয়াবোৰে লিখিবলৈ শিকালে বিৰহৰ এটি হৃদয় বিদাৰক কবিতা আশাবোৰো আজি সকলো হেৰাই গ'ল আধৰুৱা সপোনবোৰো যেন কলিবোৰ মৰি গ'ল এতিয়া কেৱল স্মৃতি হৈ ৰৈছে মোৰ সেই আধা লিখা কবিতাবোৰ ধন্যবাদ ধন্যবাদ মিণ্টু তোমাৰ ভৱিষ্যত উজ্জ্বল কামনা কৰিলোঁ তুমি লিখি থাকিবা ভালদৰে পঢ়া শুনা কৰা কামতো লাগা নিশ্চয় তোমাৰ ভাল হ'ব বহুত বহুত ভাল হ'ব আজি এই খুবেই ভাল লাগিল আকৌ লগ পোৱাৰ কাৰণে আমি এতিয়া লাহে লাহে ভিডিঅ'টো সমাপ্ত কৰিম মিণ্টু তুমি পঢ়াৰ ক্ষেত্ৰত হওক বা বিভিন্ন ক্ষেত্ৰত তুমি কি মানে অসুবিধাৰ সন্মুখীন হৈছা অসুবিধা তোমাৰতো মই তোমাৰ ঘৰত আহি গমেই পালোঁ এইটো মিণ্টুৰ ঘৰ এইটো মিণ্টু এইটো তেওঁৰ পঢ়া ৰুম অঁ কোৱাচোন অসুবিধাৰ সন্মুখীন বহুত হৈছে মানে বেছি মোৰ অৰ্থনৈতিক ফালৰ পৰা মানে কিছুমান ক্ষেত্ৰত মই আগবাঢ়িব পৰা নাই যেনে ধৰি লওক মই এইবাৰ হাই ছেকেণ্ডাৰী ফাইনেল দিছোঁ মানে মই যোনটো আই টি আই কৰিম বুলি ভাবিছিলোঁ কিন্তু আই টি আইৰ ইমান বেছি ফিজ মানে ন আই টি আইখিনি মই এতিয়া মানে কৰাৰ পৰা বঞ্চিত হ'ব লগা হৈছে মানে ভাবি আছোঁ আৰু কি হয় এইখিনিয়ে এনেই চৰকাৰে সা সুবিধা কিবা পাইছেনে নাই চৰকাৰৰ পৰা ইমান একো পোৱা নাই বানপানীত আপোনাৰ ৰিলিফ দিছিলে সেইখিনিয়ে আৰু এখন প্লাষ্টিক দিছিলে বাকী একো পোৱা নাই সেইখিনিয়ে সেইটো তোমালোকতো পাবই লগা বিভিন্ন বস্তু পাব লগা আছে মানে ধৰি লোৱা কিবা কয় ঘৰ হওক বা দমকল হওক লেট্ৰিন বাথৰুম হওক বিভিন্ন বস্তু পাব লাগিছিল একোৱেই পোৱা নাই মই দেখিছোঁ একোৱেই পোৱা নাই এইটো ভিডিঅ'টো আপোনালোকে যিমান পাৰে সিমানখিনি শ্বেয়াৰ কৰি দিয়ক যাতে ধৰি লওক কোনোবা মোৰ দৰে আৰু হয়তো মই যেনেকৈ মোতকৈ আৰু বহুত দুখীয়া আছে সেইসকলৰ যাতে অকণমান সহায় হয় ভিডিঅ'টোৰ জৰিয়তে ধন্যবাদ অঁ আহোঁ দিয়ক বলা মিণ্টু আমাৰ অলপমান আগবঢ়াই থৈ আহ বলা এতিয়া আমি যাবলৈ ওলাইছোঁ ঘৰলৈ
আজি ভিডিওটো ইমানতে সমাপ্ত কৰিছো আকৌ এটা নতুন ভিডিওতে আপোনাক লগ পোৱাৰ আছে টাটা বাই বাই আৰু এইটো কয় তুমি কৈ দিয়া নমস্কাৰ আমাৰ এটা চাইকেলিং গ্ৰুপ আছে চাইকেলিং ষ্টাৰ সামতা বুলি আমি প্ৰায়ে সময় পালে আমি চাইকেলিং কৰোঁ সুস্বাস্থ্য অটুট ৰাখিবলৈ লগতে পেট্ৰল ডিজেল বচাবলৈ সেই উদ্দেশ্যে আমি অহা 3 জুন তাৰিখে বিশ্ব চাইকেলিং দিৱস উপলক্ষে আমি এটা ৰেলী কৰিম গতিকে যিসকল পশ্চিম নলবাৰীৰ চাইকেল থকা ব্যক্তি আছে যিসকলে চাইকেলিং কৰি ভাল পায় তেওঁলোকে আমাৰ সৈতে যোগাযোগ কৰিব পাৰে মনত ৰাখিব 3 জুন বিশ্ব চাইকেল দিৱস উপলক্ষে